মৰ্যদা শেষ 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 আজি গুৰু শিষ্যৰ অতীজৰ মৰ্যদা সকলোৰে অভিযোগ শেষ আজি গুৰু শিষ্যৰ সম্পৰ্কৰ মধুৰতা শেষ হ'ল গুৰুৰ নৈতিকতা আৰু জ্ঞানৰ গভীৰতা শেষ হ'ল শিষ্যৰ স্বভাৱসুলভ সৰলতা আৰু জ্ঞানৰ স্পৃহা শতাংশত বিবেচিত হ'ল জ্ঞানৰ গভীৰতা গুৰুসকল আজি অকলে কিয় বিচাৰৰ কাঠগড়াত বিচাৰ যদি হয় হওক বিচাৰ আজি হওক সকলোৰে ওপৰৰ পৰা তললৈ তলৰ পৰা ওপৰলৈ পয়া লগা শিক্ষা ব্যৱস্থা আজি গঢ়িলে কোনে